কালি রাতে হাতি আহিছিলে ঘরটো সোমাই গেছিল ভিতর একদম এই ঘরটোয় নষ্ট করলে আর এই কইব লৈছিল নকইলে গুছি তোমাকে ঘরতে আসিল আমি সেই ভিতর রুমটোত আসিল কেটা বাজাত আহিছিল এনেকা এটা দুটা বোলে প্রথম অবস্থাত যেতিয়া আমার এজন পাহরিল তেওঁৰ নামটো ৰেঞ্জাৰজন আছিলে তেখেতে অকণমান সুবিধা দিছিলে টৰ্চ লাইট দিছিলে বম চম অকণমান যোগাৰ কৰি দিছিলে এতিয়াতো একোৱে নাই এতিয়া একোৱে নাই এতিয়া এইজনী আহিলে কি দেউৰী তেওঁ মানে চুমি দেউৰী চুমি দেউৰীটো আজিলৈকে মই চেহেৰা দেখাই নাই তেওঁ এই স্পটত আহি খবৰ খাতি ল'ব লাগে কি হৈছে কি নাই হোৱা আৰু হাতীক বাধা দিবৰ কাৰণে তেওঁলোকে যিটো ব্যৱস্থা কৰিব লাগিছিলে একো কৰাই নাই নকৰা পাণবাৰী পালোঁ এইডোখৰলৈ গোটেই মানে জাকে জাকে হাতী আৰু গোটেই জাকে এটা এটা জেগা আহি পিনি এইফালে পালেহি এইফালে আহি পিনি মানুহঘৰ ইধৰ অনুভূত ঘৰ ওচৰত গেটৰ মুখত ইয়াত গোটেই হাতী মানে এই মানুহঘৰ ঘৰ ভাঙিলে ৰাতি সৰু ল'ৰা ছোৱালী দুটা আছিলে মাকপেক আছিলে ছোৱালীজনী আছিলে আৰু অকণমান দেৰি হোৱা হ'লে কিন্তু এই চাৰিটা প্ৰাণীও ইয়াত মৃত্যুমুখত পৰিলে হাতীৰ সেই গছকত কিন্তু বন বিভাগৰ গাফিলতি বুলি ক'ব লাগিব সিহঁতি মানুহ হাতীয়ে মানুহ মাৰিলে বুলি ক'লে গোটেই সিহঁতৰ গোটেই ষ্টাফ উঠি গুচি আহে কিন্তু হাতীয়ে যেতিয়া ঘৰ ভাঙে বুলি কয় তেতিয়া সিহঁতৰ খবৰ নাথাকে মই ৰাতিপুৱা ফোন কৰিলোঁ ৰেঞ্জাৰলৈ ৰেঞ্জাৰ ফোন কৰিলোঁ এনেকৈ ঘৰ ভাঙিছে আহক আপুনি এটা ষড়যন্ত্ৰ তদন্ত কৰি যাওক কিন্তু এতিয়ালৈকে মানুহ পঠাইছোঁ বুলি ক'লে কিন্তু মানুহ এতিয়া আহি পোৱাই নাই এনেকৈয়ে সিহঁতৰ চলি থাকে আগতেও মই ফোন কৰিছোঁ মানুহ আছে মানুহবোৰ যিকেইটা যিটা মানুহ কাম কৰে কৰি আছে তেওঁলোকে সুন্দৰ ডিউটি কৰি আছে আৰু ইহঁতক সম্পূৰ্ণ দায়িত্ব তেওঁলোকৰ পৰা এৰি দিছে চাৰিজন মানুহ নিয়োগ কৰিছে ইয়াত হাতীৰ কাৰণে কিন্তু চাৰিটা মানুহে কোনফালে কৰিব সিহঁতি সুন্দৰ ডিউটি কৰি আছে কিন্তু সিহঁতি কি কৰে এতিয়া এইকেইজন মানুহৰ ওপৰত সম্পূৰ্ণ দায়িত্ব এৰি পিনি সিহঁতি নাক বজাই হৈ যায় ঘৰত খবৰ দিলেও খবৰ নাহে তাৰ ফলতে কি যে হাতীৰ উৎপাতটো বেছি গৈ আছে আৰু এনেকৈ যদি হৈ থাকে ন ইয়াত আৰু অতি সোনকালে আৰু বহুত মানুহ মৰিব হাতীৰ ওচৰত গোটেই অঞ্চলটোতে হাতীয়ে হাতী